পত্নী গৌৰিমালৈ জুবিনৰ লেখা কথা দীপক কুমাৰ পাঠ ৰিয়ানজ্যোতি শৰ্মা গৰিমা তুমি কিয় কান্দি আছা ঠেট আকৌজনী তুমি যেন জানাই মই যে আকাশত উৰি ভাল পাওঁ আৰু সাগৰৰ তলিত শুই ভাল পাওঁ জ্যোতি বিষ্ণু আৰু ভূপেন মামাই কৈছে মই হেনো সৰগৰ সভালৈ আহিব লাগে আৰু কৈছে কৰ্মত লাগি লাগি মই কিন্তু নিজকে পাহৰি গৈছোঁ মই বোলে ক্ষীণাইছোঁ ভূপেন মামাই কৈছে মোক বহুত গালি পাৰিছে কিয় জানানে মই যে মঞ্চত গান গাই কেতিয়াবা শুই যাওঁ মোক যে তেতিয়া কোনো কোনোৱে মদাহী বুলি কয় তেতিয়া বোলে তেওঁলোকে বৰ লাজ পায় গৰিমা মই শুনিছোঁ আমাৰ ঘৰৰ সন্মুখত ধনো লোকাৰণ্য হৈছে সেইবোৰ কোন জানানে ক'বলৈ বেয়া যদিও কওঁ শুনা সেইবোৰ জুবিন পাগল সিহঁতে মোৰ দৰে কাকো খাতিৰ নকৰে মোৰ দৰে সিহঁতৰ কোনো জাতি নাই কোনো ধৰ্ম নাই পাৰিলে সিহঁতক বুজাবা গালি নাপাৰিবা দেই নহ'লে মই বৰ দুখ পাম আজি গোটেই অসম বন্ধ হৈ পৰিছে গাড়ী মটৰ দোকান পোহাৰ স্কুল কলেজ সকলো মোক পাগল আৰু মদাহী বুলি গালি পৰা সকলো আজি মোৰ ফটোখন চাই চাই কান্দিছে হিন্দু মুছলমান সকলোৱে মোৰ প্ৰতিচ্ছবিৰ সন্মুখত মম চাকি জ্বলাইছে মা আৰু জংকীয়ে এইবোৰ চাই চাই মোক সাৱটি ধৰিছে কৰিমা তোমাক এৰি ছিংগাপুৰলৈ আহিলো তুমি নথকাৰ সুযোগ লৈ সাগৰত সাঁতুৰিলোঁ তুমি থাকিলেতো নোৱাৰোৱেই সেয়ে সাঁতুৰিলোঁ কিছু সময় সাঁতুৰি ফাগৰি পৰিছিলোঁ এবাৰ নাওখনত উঠিব চেষ্টা কৰিছিলোঁ কিন্তু নোৱাৰিলোঁ পৰি গ'লোঁ পানীত মই বন্ধুকেইজনক মাতিছিলোঁ সম্ভৱতঃ সিহঁতে নুশুনিলে তেতিয়া তোমালৈ বৰ মনত পৰিছিল কিন্তু মই চিঞৰিব পৰা নাছিলোঁ যাৰ বাবে সাগৰৰ দলিচাতে শুই পৰিলোঁ লগে লগে মোক মা জংকী আৰু ভূপেন মামাই লৈ আহিল ইয়াত আহি আচৰিত হ'লোঁ জয়ন্ত দা দীপালী বা খগেন খুৰা অৰ্চনা বা সকলোকে লগ পালোঁ ফিতালীয়ে মোক দেখি আনন্দতে সাৱটি ধৰিছে তুমি চিন্তা নকৰিবা কেইদিনমান অপেক্ষা কৰা মাথো আমি একেলগে যোনবাৰ দেশত নতুন পৃথিৱী ৰচিম মই গীত গাম আৰু তুমি মোৰ কাপোৰবোৰ পচন্দমতে পিন্ধাবা মাথোঁ থকা দিনকেইটা তুমি দেউতাৰ লগতে আমাৰ সেই কুকুৰ বান্দৰ ছাগলী আৰু চৰাই চিৰিকটিকেইটাক চাবা ঘৰলৈ কোনোবা আহিলে সহায় কৰিবা ৰাজাহঁতক পাহৰি নাযাবা আৰু এটা কথা শুনা মোৰ সদেহটো পাৰিলে গুৱাহাটীতে জ্বলোৱাৰ ব্যৱস্থা কৰিবা গুৱাহাটীখন মোৰ বৰ প্ৰিয় তোমালৈ আকৌ অনুৰোধ কান্দি নাথাকিবা দেই মই কিন্তু বহুত বেয়া পাম ধন্যবাদ